হয়, নিশ্চিতভাৱে ক'ব লাগিব যে অৱশেষত বৰখাস্তি বুঢ়াগোহাঁই জেলৰ পৰাই পৰীক্ষা দিয়াটো এক প্ৰকাৰ নিশ্চিত হৈছে আৰু পুৱাৰ পৰা আমি আছোঁ গোলাঘাটৰ কাৰাগাৰৰ সন্মুখত আৰু কাৰাগাৰৰ এটা সুকীয়া কক্ষতে আচলতে বৰখাস্তি পৰীক্ষাত অৱতীৰ্ণ হ'ব। পোনে পোনে কেমেৰাপাৰ্চন জয়ন্ত ফুকনে দেখুৱাব ইয়াৰ সামগ্ৰিক পৰিৱেশটো, যিহেতু আমি কৈছোঁৱেই যে দুদিন ধৰি দুটা ৰায়দান কৰাৰ পিছতো আচলতে গোলাঘাট যোৰহাট ডি চি বি কলেজৰ যিগৰাকী অধ্যক্ষগৰাকীৰ মতেই আচলতে গোলাঘাটৰ কাৰাগাৰতে তেওঁ পৰীক্ষা অনুষ্ঠিত হ'ব, যিহেতু এই যি সুকীয়া কক্ষ থাকিব এই কক্ষৰ সম্পূৰ্ণ দায়িত্বত থাকিব গোলাঘাটৰ এডিচি অম্লান ফুকন আৰু অম্লান ফুকনেই আচলতে এই কাৰাগাৰৰ যি পৰিচালনা আচলতে পৰিচালনা কৰিব সম্পূৰ্ণভাৱে আচলতে নিৰাপত্তা কটকটীয়াভাৱে কাৰাগাৰৰ ভিতৰতে তাই পৰীক্ষাত অৱতীৰ্ণ হ'ব বুলি আমি জানিব পাৰিছোঁ। যিহেতু বৃহস্পতিবাৰ আৰু শুকুৰবাৰে গোলাঘাটৰ সত্ৰ ন্যায়াধীশে দুটা ৰায়দান কৰিছিল। ৰায়দানত প্ৰথম বৃহস্পতিবাৰে তেওঁ উল্লেখ কৰিছিল যে বৃহস্পতিবাৰে যি ৰায়দান কৰিছিল তাই ডি চি বি কলেজতে পৰীক্ষাত অৱতীৰ্ণ হ'ব বুলি ৰায়দান দিছিলে। তাৰপিছত নিৰাপত্তাজনিত কাৰণত এই যি কাৰাগাৰ কৰ্তৃপক্ষ আছে কাৰাগাৰ কৰ্তৃপক্ষই আচলতে আবেদন জনাইছিল যাতে ডি চি বি কলেজৰ পৰিৱৰ্তে গোলাঘাটৰ কাৰাগাৰতে আচলতে পৰীক্ষা অনুষ্ঠিত হওক বৰখাস্তি, যাতে কোনো ধৰণৰ বেমেজালিৰ সৃষ্টি নকৰে, কাৰণ গোটেই বিষয়টোৰ লগত আচলতে গোটেই বিষয়টোৰ লগত সংগঠনকে ধৰি স্থানীয় লোকসকলো জড়িত হৈ আছে, যাৰ বাবে নিৰাপত্তাজনিত কিছুমান কাৰণ থাকিব পাৰে। আৰু তাৰ বাবে আচলতে আজিৰ পৰা 9 বজাত অনুষ্ঠিত হ'ব এই কাৰাগাৰতে পৰীক্ষা। ইতিমধ্যে আচলতে ইয়াৰ পৰা কিছু মুহূৰ্তৰ পিছতে প্ৰশ্নকাকত আনিবলৈ ইয়াৰ পৰা এটা দল যোৰহাট ডি চি বি কলেজত যাব। ডি চি বি কলেজৰ পৰা সেই প্ৰশ্নকাকত আৰু বহী পেপাৰখিনি আনি পেলাই তেওঁলোকে ইয়াত এই বৰখাস্তি আচলতে ইয়াতে পৰীক্ষাত অৱতীৰ্ণ হ'ব। আমি সম্পূৰ্ণ পৰিৱেশটো গোলাঘাট কাৰাগাৰৰ পৰা দেখুৱাইছোঁ, কাৰাপাৰ্চন জয়ন্ত দেখুৱাইছে। আমি কৈছোঁ যে ন্যায়ালয়ৰ দুটা ৰায়ৰ পিছতো কিন্তু শেষত আচলতে গোলাঘাট কাৰাগাৰতেই পৰীক্ষা অনুষ্ঠিত হ'বলৈ বাধ্য হ'ল। ইয়াৰ মূল কাৰণ হ'ল যিগৰাকী ডি চি বি কলেজৰ অধ্যক্ষগৰাকীৰ ওপৰতেই ন্যস্ত আছিলে গোটেই সমগ্ৰ বিষয়টো, আৰু তেওঁ আচলতে নিৰাপত্তাজনিত কাৰণতেই আচলতে ইয়াত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ যথেষ্ট হেঁচা দিছিল, যাৰ ফলত আজিৰ পৰা পৰীক্ষা হ'ব লগা যি পৰীক্ষা আচলতে আজি যি পৰীক্ষা এই পৰীক্ষা ইয়াতেই অনুষ্ঠিত হ'ব। সামগ্ৰিক পৰিৱেশটো আমি দেখুৱাইছোঁ, আমি বাহিৰৰ পৰাই দেখুৱাব লগা হৈছে। আৰু বৰখাস্তিৰ যি পৰীক্ষা 9 বজাৰ পৰা অনুষ্ঠিত হ'ব, আমি পোনপটীয়াকৈ দেখুৱাই থাকিম সমগ্ৰ বিষয়সমূহ। আৰু গোটেই বিষয়টোৰ ওপৰত আমি এটাই কৈছোঁ, কালিলৈকে কিন্তু অনিশ্চয়তাৰে ভৰা আছিলে, কাৰণ কালি ন্যায়ালয়ে এটা ৰায়দান দিছিলে যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ গাইডলাইন মতেই আচলতে পৰীক্ষা অনুষ্ঠিত হ'ব। সেই গাইডলাইন অনুসৰিয়েই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কিন্তু যোৰহাটৰ ডি চি বি কলেজৰ যিগৰাকী অধ্যক্ষ তেওঁক দিয়া হৈছিল, আৰু তেওঁৱেই আচলতে জিলা কাৰাগাৰৰ ভিতৰত এটা সুকীয়া কক্ষত তেওঁ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ আহ্বান জনাইছিল, আৰু সেই আহ্বান মৰ্মে আজি এই জিলা কাৰাগাৰৰ ভিতৰতে আচলতে তেওঁ পৰীক্ষাত অৱতীৰ্ণ হ'ব। সামগ্ৰিক পৰিৱেশটো আমি সম্পূৰ্ণ পৰিৱেশটো দেখুৱাই থাকিম। আৰু এটা কথা ক'ব লাগিব, যিহেতু এই যি পৰীক্ষা সম্পূৰ্ণ দায়িত্বত থাকিব গোলাঘাটৰ অতিৰিক্ত উপায়ুক্ত অম্লানজ্যোতি ফুকন, আৰু অম্লান ফুকনৰ নেতৃত্বতে আচলতে এই পৰীক্ষাৰ সম্পূৰ্ণ দায়িত্ব থাকিব। এটা কথা ক'ব লাগিব যে ন্যায়ালয়ৰ দুটা ৰায়ৰ পিছতো কিন্তু এই গোলাঘাট জেলতেই অৱশেষত পৰীক্ষাত বহিবলৈ হ'ল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।